নমস্কাৰ মিডিয়া 18 লৈ স্বাগতম ষ্টুডিঅত মই পাপৰি আৰু দেখত কৰোনা সংক্ৰমণ জি ধৰণে বৃদ্ধি পাবলে ধৰিছে সেই সময়ছত আমাৰ হাতত এক টাইম আঠু অস্ত্ৰ কিয়া হৈছে মাস্ক গতিকে মাস্ক পৰিধান কৰক সুৰক্ষিত হৈ থাকক আনকো সুৰক্ষিত ৰাখক নিউজ 18 এ ইয়াকে লৈ মাস্ক পেহনো ইণ্ডিয়া নামৰ এটা অভিযানৰ আৰম্ভ কৰিছে আপোনাৰিও অংকিদাৰ হওক আৰু মাস্ক পিন্ধক ভালদৰে পিন্ধক নিজেও ভালকৈ থাকক আনকো সুৰক্ষিত ৰাখক এটা আমি খবৰৰ মাজলে আগবাঢ়িম Zurhat Zilla Prohakono Hunkar dise Rubzuti Kurmi. So peace contra Peter Nogar Beta call Uchet Corbella Dabi. Uchet Nohole on it is Tokal in Anokon and Bohibo Kurmi. As the Himanta Policy Boost of Otulbore, it even a Kotna Solila Rana who says Zurhat Zilla he car or key doll. Kotana Clo did not a Prohak for say Mukaman to Himanta Biso Horma, it even a Kotana Sor, Jobin Tadonta Babe, Bikar of Kihonsal of Kotan, ZP Sing of Nidek dise Mukaman to Doctor Horma. মুখ্যমন্ত্রী নির্দেশৰ পাছতে আজি দিছৈ বেলি বনাঞ্চলৰ বিবাদমান অঞ্চলটো পৰিদৰ্শন কৰিব বিশেষ আৰক্ষী সঞ্চালক প্ৰধান জিপি সিঙে মৰিয়নীৰ অসম নাগালেণ্ড সীমান্তৰ দিছৈ বেলি সংৰক্ষিত বনাঞ্চলত নগা দুবিতয় বিধায়ক কুৰ্মিলৈ লক্ষ্য কৰি গুলী চালনা কৰিছিল বৃহস্পতিবাৰে তাৰ পিছতে প্ৰতিক্ৰিয়া যথেষ্ট দেখিবলৈ পোৱা গৈছে আৰু ইতিমধ্যে আমি কিছু সেই মুহূৰ্তৰ দৃশ্যাংশ দেখুৱাইছো যে য'ত কেৱল মাথো পৰিদৰ্শন কৰিবলৈ গৈছিল বিধায়কগৰাকী বুজ ল'বলৈ গৈছিল পৰিস্থিতি বুজ ল'বলৈ গৈছিল কাৰণ তাত বাস কৰিছে যথেষ্ট সংখ্যক অসমীয়া লোক গতিকে নগৰ আক্ৰমণ বৃদ্ধি হোৱাৰ ফলত সেইসকল লোক নিৰাপত্তাহীনতাত ভুগিছে তাৰে মাথো খবৰ ল'বলৈ যাওঁতে নগৰ দুৰ্বৃত্তই বিজাকৈ গুলি চলায় সৌভাগ্যক্ৰমে কাৰো একো হানি বিঘিনি নঘটিল কিন্তু যিটো ঘটনা সংঘটিত সেই ঘটনাই নিশ্চিতভাৱে উদ্বিগ্ন কৰি তুলিছে সকলোকে আমি আজিৰ দিনটোৰ খবৰ আমি জনাই গৈছোঁ ইতিমধ্যে ৰূপজ্যোতি কুৰ্মীয়ে কৈছে যে যদিহে চৌব্বিছ ঘণ্টাৰ ভিতৰত উচ্ছেদ নহয় তেতিয়াহ'লে অনিৰ্দিষ্টকালীন তেওঁ অনশনত বহিব আনহাতে আৰক্ষী লোকগৈ আজি উপস্থিত হৈছেগৈ বিশেষ আৰক্ষী সঞ্চালক প্ৰধানৰ ঘটনাৰ তদন্তৰ নিৰ্দেশ দিছে মুখ্যমন্ত্ৰীগৰাকীয়ে আৰু আৰু এই মুহূৰ্তত আমি সংযুক্ত হ'ম আমাৰ সাংবাদিক জ্যোতি প্ৰসাদৰ সৈতে জ্যোতি প্ৰসাদ আপোনাৰ ওচৰলৈ আহিছোঁ এই মুহূৰ্তৰ খবৰ আপোনাৰ পৰা লাভ কৰিম নতুন আপডেট কি আহিছে জ্যোতি ৰূপজ্যোতি কুৰ্মীয়ে সেই অনশন কাৰ্যসূচী যিহেতু এটা বাজিছে তেওঁ অনশন কাৰ্যসূচী গ্ৰহণ কৰিবৰ কাৰণে পদক্ষেপ কাৰ্যসূচী আৰম্ভ কৰাৰ প্ৰস্তুতি চলোৱা দেখিবলৈ পোৱা গৈছে মই ৰূপজ্যোতি কুৰ্মীৰ ওচৰলৈ পুনৰ পুনৰ যাবলৈ চেষ্টা কৰিম আমি পাইছোঁ তেওঁ আমি যিহেতু অনশন কাৰ্যসূচী আপুনি অনশন কাৰ্যসূচী আৰম্ভ কৰিলে এটা বাজি গৈছে আপুনি অনশন কাৰ্যসূচী আৰম্ভ কৰিছে যোৱা কালি আমি এটা বজাত গৈছিলোঁ আমি ঘৰ যেতিয়া দেখিলোঁ আমাৰ অসমৰ মাটি ঘনকাই বনোৱা ঘৰবোৰ আমাৰ হাজাৰ হাজাৰ আমাৰ গছ কাটি পেলাই তেওঁলোকে নতুন গাঁও বহাবলৈ লোৱা এটা দৃশ্য আমাৰ অসমৰ যি প্ৰাকৃতিক সম্পদ সেই সম্পদ যেতিয়া ধ্বংসলীলা এটা দুখ লগা দৃশ্য দেখা পাইছিলোঁ সেই সময়তে একমান বজাতে অসম চৰকাৰক আমি বাৰ্তা পঠিয়াইছিলোঁ সংবাদ মাধ্যমৰ যোগেদি বাৰ্তা কৈছিলে যে চৌব্বিছ ঘণ্টা সময় দিয়া হৈছিলে দিয়া হৈছে অসম চৰকাৰে এই আমাৰ অসমৰ মাটিত নগাই নিৰ্মাণ কৰাবদ্ধভাৱে এই ঘৰসমূহ উচ্ছেদ কৰিব লাগে আৰু ইয়াৰ এটা উচিত ব্যৱস্থা ল'ব লাগে অসমৰ মাটি বচোৱাৰ ক্ষেত্ৰত কিন্তু দেখা গৈছে যে চৌব্বিছ ঘণ্টা সময় এতিয়াও একমান বাজিলে উকলি গ'ল যোৱাকালি গোটেই পিছবেলা গোটেই ৰাতি বাতৰি পৰিৱেশন হোৱাৰ পিছত অসম চৰকাৰৰ মাননীয় নৱনিৰ্বাচিত মুখ্যমন্ত্ৰী অৱগত হ'ল আমিও যেতিয়া গম পাইছিলোঁ যে তেখেতৰ ব্যক্তিগত সচিব জয়ন্ত মল্ল বৰুৱা ডাঙৰীয়া আমাৰ লগত যোগাযোগ কৰিছিলে আৰু ডি জি পি ভাস্কৰজ্যোতি মহন্ত ডাঙৰীয়া মন্ত্ৰী অতুল বৰা মন্ত্ৰী অশোক সিং ডাঙৰীয়া যোগাযোগ কৰিছিল যেতিয়া আমি অৱগত যে মুখ্যমন্ত্ৰীগৰাকী যিহেতু জ্ঞাত হৈছে অসম চৰকাৰৰ উচ্চপদস্থ বিষয় জ্ঞাত হৈছে আজি পুৱা পাঁচটা ছটা বজাৰ পৰা এক বজালৈকে অত্যন্ত এঘাৰটা বাৰটা বাৰটালৈকে ইয়াৰ উচ্ছেদ কৰিব ইয়াত কোনো লাজ আৰু ভয় বা অন্য কথা চিন্তা নাই আৰু কভিডৰ মহামাৰীত অসমৰ আমি যুঁজি থকা সময়ত ইয়াত নগা লোকসকলে যেতিয়া কণ্ঠাবোধ কৰা নাই আমাৰ মাটি দখল কৰিবলৈ আমি অসমৰ মাটি বচাবৰ কাৰণে আমি কিহৰ কণ্ঠাবোধ কিহৰ কম্প্ৰমাইজ আমি যাব লাগে আমাৰ অসমৰ মাটি বচাব লাগে ঘৰবোৰ উচ্ছেদ কৰিব লাগে ইয়াত খেলা খতম বেলেগ কথা ইয়াত চিন্তা কৰিব লগা কিন্তু কৈছে যে এটা বজালৈকে যাওঁ আমি ছঘণ্টা সাত ঘণ্টা সময় আছিল এই ছঘণ্টা সাত ঘণ্টা সদিচ্ছা থাকে ৱে ডেজ এ উইল ডেজ এ ৱে ইচ্ছা থাকিলে হয়তো এঘণ্টাৰ ভিতৰতে গৈ পেলাই পুলিচৰ প্ৰশাসনে দুশ তিনিশ পুলিচ গৈ পেলাই ইয়াত আমাৰ অসমত নিৰ্মাণ কৰা হ'বৰ বাবে এয়া যি লগাই বনোৱা স্থাপিত এইটো এটা অতি দুখৰ বিষয় হৈছে আৰু লাজৰ বিষয় হৈছে ইয়াৰ তাতোতকৈ ডাঙৰ কথা অসমৰ মাটিত নগাই ঘৰ বনাইছে আমাৰ গছ কাটিছে
তার উপরও আমার মাটিতে আমার গুলি চালনা করার পিছন অসম সরকার কিয় ইমান নিমাত এটালে মনে মনে আছে অসম সরকার এটালে কোনো অ্যাকশন কেলে নাই যদি আৰু এটা কথা সোধক কাৰণ যিহেতু একশ্যন নাই কিছু সময় আমি কিছুসময় পূৰ্বেও আমি কৈছিলোঁ যে আজি এছ ডি জি পি জি পি সিং যাব বা অতুল বৰা যাব গতিকে নিশ্চিতভাৱে তেওঁলোকে কি সিদ্ধান্ত গ্ৰহণ কৰিব বা তেওঁলোকে কেৱল চাই বা পৰ্যবেক্ষণ কৰি পৰিদৰ্শন কৰি ঘূৰি আহিব নেকি কি সিদ্ধান্তত উপনীত হ'ব সেয়া লক্ষণীয় হ'ব গতিকে কুৰ্মী ডাঙৰীয়াক আপুনি সুধিব পাৰে যে যিহেতু অহাৰ কথা আছে গতিকে তাৰ পিছত হয়তো কিবা ব্যৱস্থা গ্ৰহণ কৰিব মহাত্মা গান্ধী আমার জাতির পিতা আমার মহাত্মা গান্ধী আমি প্রতিশ্রুত আমি ধূপ চাকি জ্বলাই পেলে মই এতিয়া প্রতিবাদী কার্যসূচী অনির্দিষ্ট কালে যে অনশন এই কার্যসূচী মই আরম্ভ করবলে লৈছো মই নাজানো মোৰ এটাই কথা এটা মোৰ বুলি কথা নহয় স্বাভাবিকভাৱে বিধায়ক জনলৈ গুলি চালনা ইয়াৰ লগতে 14 জন সাংবাদিকলৈ গুলি চালনা ইয়াৰ লগতে অসম আৰক্ষীৰ প্ৰতি গুলি চালনা অসমৰ গাঁৱৰ লোকৰ প্ৰতি যে গালি যেতিয়া গুলি চালনা হ'ল তাৰপিছত মই জনাত মানে মানে অসম চৰকাৰে বা অসম চৰকাৰ কোন প্ৰতিনিধিয়ে কি ব্যৱস্থা লৈছে জানো মই মোৰ গণতান্ত্ৰিকভাৱে মই যে অনিৰ্দিষ্ট কালৰ কাৰণে যে অনশনৰ কাৰ্যসূচী মই 1 বজাত যিহেতু আছিলে 1 বজাত মানে মানে আৰম্ভ কৰিবলৈ জ্যোতিপ্ৰসাদ আপুনি দেখুৱাওক আৰু যিহেতু ৰূপজ্যোতি কুৰ্মীয়ে সেই ঠাই পৰিদৰ্শনৰ বাবে গৈছিল জ্যোতিপ্ৰসাদ গতিকে তেওঁ পূৰ্বতেও গৈছে গতিকে সেই সময়ছোৱাত অসম আৰক্ষী তাত যি আৰক্ষী চকী আছে তেওঁলোকৰ কি ভূমিকা আছিল তেওঁলোক কিমান শক্তিশালী আছিল কুৰ্মী ডাঙৰীয়া যিহেতু তালৈ গৈছিল তাত সেইসমূহত আৰক্ষীয়ে কেনেধৰণৰ ব্যৱস্থা গ্ৰহণ কৰিছিল তেওঁ সেয়া দেখিছিল নে নাই দেখা যদি দেখিছিল তেতিয়াহ'লে তেওঁ পূৰ্বতে যাওঁতেও তেওঁলোকক কি কৈছিল বা কিমান শক্তিশালী অসম আৰক্ষী যি সীমান্তত যিসকল থাকে তেওঁলোক এইখিনি কথা অকণমান আপুনি সুধিব পাৰে আজি আজি গোটেই পিছবেলা যিটো সময় পাইছিলে গোটেই ৰাতিটো চিন্তা কৰিবলৈ পৰিকল্পনা কৰিবলৈ মেন পাৱাৰ গোটাবলৈ পুলিচ গোটাবৰ কাৰণে তেওঁলোকে সুযোগ পাইছিলে অসম চৰকাৰে 24 ঘণ্টা এটা ডাঙৰ সময় আজি ৰাতিপুৱা যদি আমি 5টা বজাৰ পৰা 6টা বজাৰ পৰা সব পোহৰ ওলাই 5টা 6টা বজাৰ পিছতো যদি অসম আৰক্ষী যোৱাহেঁতেন আজি 6 ঘণ্টা 7 ঘণ্টা সময় তেওঁলোকে পাইছিলে এই গোটেই দিনৰ পোহৰ বেলি ওলোৱাৰ পিছৰ পৰা 7 ঘণ্টা সময় ইচ্ছা থাকিলে তেওঁলোকে 1 ঘণ্টাৰ ভিতৰত গৈ পেলাই উচ্ছেদ কৰিব পাৰিলেহেঁতেন নগাই যদি আমাৰ মাটিত যদি আমাক গুলিয়াবলৈ তেওঁলোকে সাহস কৰিছে আমাৰ মাটিত যদি নগা লোকসকলে ঘৰ বনাবলৈ সাহস কৰিছে অসম আৰক্ষীয়ে গৈ পেলাই অসম চৰকাৰে গৈ পেলাই তাত নগা আমাৰ অসমৰ মাটিত নিৰ্মাণ কৰে এইবোৰ উচ্ছেদ কৰিব নোৱাৰিলে আজি তেওঁলোকৰ ইমান সাহস নাই অসম চৰকাৰৰ আমাৰ মাটিত তেওঁলোকে যোৱা বছৰো আজি কভিডৰ মহামাৰীৰ সুযোগ লৈ পেলাই তেওঁলোকে দলং নিৰ্মাণ কৰিছিলে তেওঁলোকে কেম্প নিৰ্মাণ কৰিছিলে গাঁও বহাবলৈ স্থাপিত কৰিব লাগিছিলে এতিয়া এইবাৰ কভিডৰ সুযোগ লৈ পেলাই এইটো কৈছে আমি আমাৰ ওপৰত আমাৰ মাটি দখল কৰিব আমি আৰু মুখ মিলি মানে হেবাটোৰ নিচিনাকৈ আমি চাই থাকিম এয়া কেতিয়া সহ্য কৰিব পৰা নাযাব ইতিমধ্যে অসমৰ কৃষিমন্ত্ৰী আহিছে অনিৰ্দিষ্ট কাললৈ অনশন যেতিয়ালৈকে অসমৰ মাটিত এই আমাৰ নিৰ্মাণ কৰা নগাই বনোৱা ঘাঁহ গাঁও আমাৰ গছ গছনি কাটি আমাৰ ধ্বংস কৰিলে ঘৰ যেতিয়ালৈকে নতৰে তেতিয়ালৈকে অনিৰ্দিষ্ট কাললৈ অনশন কাৰ্যসূচী ল'বলৈ মানে বাধ্য হৈছো চলাইছিল নগাৰ দুৰ্বৃত্তৰ তাৰপিছত এই পৰ্যন্ত বিধায়কগৰাকীৰ অভিযোগ যে 24 ঘণ্টা উকলি গ'ল কিন্তু চৰকাৰে কোনো পদক্ষেপ গ্ৰহণ নকৰিলে বা আৰক্ষীয়ে অসম আৰক্ষীয়ে এই ক্ষেত্ৰত কেনেকুৱা ধৰণৰ পদক্ষেপ গ্ৰহণ কৰিছে তেওঁ জানিব বিচাৰিছে গতিকে তেওঁ কৈছে যে 24 ঘণ্টা সময় যথেষ্ট সময় বহু কিবা কিবি কৰিব পাৰিলেহেঁতেন কিন্তু একো নকৰিলে আৰু সেইবাবে তেওঁ বৰ্তমান অনশনত বহিছে বিধায়কগৰাকী
উভতি আহিছো বিৰতিৰ পাছত। ব্ৰঞ্জৰ পদক অৰ্জন কৰিলে লাভলীনা বৰগোহাঁই। ডুবাই এছিয়ান বক্সিঙৰ পৰা বিদায় লাভলীনা বৰগোহাঁইৰ। ছেমি ফাইনেল খেলত উজবেকিস্তানৰ বক্সাৰৰ হাতত পৰাস্ত হয় লাভলীনা। আজি শিৱ থাপাৰ ছেমি ফাইনেল আছে কাজাকাস্তানৰ বক্সাৰৰ বিৰুদ্ধে। পুনৰবাৰ কৈছো খেলৰ খবৰ। ব্ৰঞ্জৰ পদক অৰ্জন কৰিলে লাভলীনাই, ডুবাইৰ এছিয়ান বক্সিঙৰ পৰা বিদায় মাগিলে লাভলীনাই, ছেমি ফাইনেলত উজবেকিস্তানৰ বক্সাৰৰ হাতত পৰাস্ত হ'ল লাভলীনা। আজি শিৱ থাপাৰ ছেমি ফাইনেল আছে কাজাকাস্তানৰ বক্সাৰৰ বিৰুদ্ধে। কোভিডৰ ভয়াৱহতাৰ মাজতে তেজৰ কলা বেহা। লখিমপুৰত আৰক্ষীৰ জালত পৰিল তেজৰ দালাল। মুজাম্মিল আলী নামৰ দালালটোক ঘৰৰ পৰাই আটক কৰিলে লখিমপুৰ আৰক্ষীয়ে। টীম হিউমেনিটি নামৰ স্বেচ্ছাসেৱী সংস্থাটোৰ তৎপৰতাত পোহৰলৈ আহে লখিমপুৰত চলি থকা তেজৰ কলা ব্যৱসায়ৰ কথা। গোপন খবৰৰ ভিত্তিত টীম হিউমেনিটিয়ে চলোৱা অনুসন্ধানত পোহৰলৈ আহে সমগ্ৰ ঘটনা। আৰক্ষীৰ অনুসন্ধানত এই চক্ৰটোৰ বহু সদস্যৰ লগতে একাংশ ব্যক্তিগত চিকিৎসালয়ত কৰ্মৰত কৰ্মচাৰীও জালত পৰাৰ সম্ভাৱনা আছে। আচলতে ব্লাড ডলাৰ মানে যিজন দালাল আছিলে তেজৰ দালালজন মানে আমাৰ এজন মোৰ লগত ফোনতে চিনাকি হৈছিল। তেখেতে অসীম হাজৰিকা বুলি কয়। তেখেতে মোলৈ ফোন কৰিলে যে তেজৰ দৰকাৰ আছে বুলি প্ৰথমতে ফোন কৰিলে। তাৰপিছতে অলপ দেৰি সময়ৰ পিছত ফোন কৰিছে যে তেওঁ চৌধুৰী নাৰ্ছিং হোমৰ পৰা ফোন নাম্বাৰ পাইছিলে যোৱা ফেব্ৰুৱাৰী মাহত কিবা কথাত পাইছিলে। সেই নম্বৰটোত ফোন কৰোঁতে এজন মানুহে সেই মোক বিচৰা টেষ্টটোৱে মানে এ নিগেটিভ টেষ্টটো বিচাৰোঁতে তেওঁ 20,000 টকাকৈ লাগে বুলি ক'লে প্ৰতি ইউনিটত, মানে টোটেল 40,000 টকা লাগে। তেতিয়া মই ক'লোঁ যে এইটোতো বিৰাট ডাঙৰ অপৰাধ, এইটো মইতো আপোনাৰ ৰোগীজনৰ কাৰণে টেষ্টটো যোগাৰ কৰিলোঁ বাৰু। পিছত আমি কৰাৰ পিছত তেওঁ বোলে এইটো ডাঙৰ অপৰাধ, এইটো এটা দালাল চক্ৰও হ'ব পাৰে, কাৰণ এইটো ক'ব নোৱাৰি ন। হস্পিটেলৰ পৰা টীম হিমিন্দি, প্ৰতিখন হস্পিটেলে টীম হিমিন্দি নাম্বাৰেই দিয়ে আমাৰ সংগঠনটো যিটো আছে স্বেচ্ছাসেৱী ৰক্তদান সংগঠন, কিন্তু দালালিজনৰ নাম্বাৰটো কিয় দিলে এইটো এটা ডাঙৰ প্ৰশ্ন মানে। ধুবুৰীৰ অসম-বংগ সীমান্তত শিলৰ অবৈধ বেহা। দীৰ্ঘদিনৰ পৰা ছাগলীয়াৰ পৰা সোনাহাট আন্তঃৰাষ্ট্ৰীয় সীমান্তলৈ চলিছে এই চিণ্ডিকেট। নিশা হলে চিণ্ডিকেট চক্ৰ অবাধে চলাই শিলৰ সৰবৰাহ। নিশা ধুবুৰী আৰক্ষীয়ে অভিযান চলাই জব্দ কৰিলে 122 ঘণ্টা। শিল চিণ্ডিকেটৰ বিৰুদ্ধে বিশেষভাৱে অভিযানত জঁপিয়াই পৰিল ধুবুৰী আৰক্ষী, কিন্তু আৰক্ষীৰ তৎপৰতাত কিমান দিনলৈ থাকে সেয়াহে লক্ষণীয় হ'ব। বিভাগৰ ফালৰ পৰা ইতিমধ্যে ইয়াৰ আগৰো ইণ্টাৰভিউ এটা মই কৈছোঁ, আপোনালোকৰ যি ইণ্টাৰভিউ লৈছিলে তাতো কৈছোঁ যে আমি আমাৰ সীমিত সংখ্যক মানুহেৰে আমি যিখিনি পাৰোঁ আমি অভাৰোধ ধৰোঁ। ধৰি পেলাই আমাৰ কেছ আমি এইটো মাহতে আমি 21টা আমি অভাৰোধ ধৰিছোঁ। 21টা অভাৰোধ ধৰি পেলাই আমি চৰকাৰৰ যিটো অভিযোগ সেইটো মই খণ্ডন কৰিম, আপোনাৰ অভিযোগটো মই খণ্ডন কৰিম। কাৰণ আমাৰ দিনৰ ভাগতে আমাৰ বিশেষকৈ আমাৰ যিবিলাক এনফৰ্চমেণ্ট ড্ৰাইভ হয় আমাৰ দিনৰ ভাগতে হয়, আৰু যদি ৰাতি পাৰ হয় সেইটো মই ক'ব নোৱাৰিম। চৰাইদেউ জিলাৰ সোণাৰী হাপেখাতিৰ শালকাঠনি চাহ বাগিচাৰ 10 নং শাখাত পিঞ্জৰাবদ্ধ হ'ল এটা নাহৰ ফুটুকি। নাহৰ ফুটুকিতে বুধবাৰে বাগিচাখনত কীটনাশক সাৰ দি থকা অৱস্থাত দুগৰাকী শ্ৰমিকক আক্ৰমণৰ চেষ্টা চলাইছিল। এই ঘটনাৰ পাছতেই বৃহস্পতিবাৰে বন বিভাগে উক্ত স্থানতে পিঞ্জৰা স্থাপন কৰাত আজি পুৱাই পিঞ্জৰাবদ্ধ হ'ল নাহৰ ফুটুকিটো। পুৱাই কৰোনা মহামাৰীৰ ভয়াৱহতালৈ ভ্ৰক্ষেপ নকৰি বাঘ চাবলৈ ভিৰ কৰিলেহি বাগিচাৰ একাংশ ৰাইজ। বুধবাৰে বাগিচাৰ 2 শ্ৰমিকক আক্ৰমণ কৰিছিল, তাৰ পিছতে বন বিভাগক জনোৱা হয়। বন বিভাগে পিঞ্জৰা পাতে, পিঞ্জৰাত আবদ্ধ হৈছে বৰ্তমান নাহৰ ফুটুকিটো, আৰু নাহৰ ফুটুকিটোক চাবলৈ এইদৰে বহু সংখ্যক লোকৰ তাত ভিৰ হৈছে। এমুঠি ভাতৰ বাবে মানুহে কি নকৰে, নিজৰ জীৱনটোকো তুচ্ছ জ্ঞান কৰি অৱতীৰ্ণ হয় সংগ্ৰামত। এই দৃশ্য আমি দেখুৱাম বাক্সা জিলাৰ বাঁহবাৰী বেকী নদীৰ দৃশ্য। ফেনে ফুটুকাৰে বাঢ়ি আহিছে বেকী নদী, কিন্তু তাৰ মাজতো একাংশ লোকে নৈখনৰ বুকুত অব্যাহত ৰাখিছে জীয়াই থকাৰ সংগ্ৰাম। ভোকৰ ভাত পুথিৰ বাবে জাপ দিছে নৈখনৰ কোবাল ফুটত। উদ্দেশ্য নৈখনৰ বুকুৰে ভাঙি অহা কাঠ সংগ্ৰহ কৰা। নৈখনেৰে ভাঙি অহা কাঠ বিক্ৰী কৰি পোৱা পইচাকেইটাৰে চলে তেওঁলোকৰ পৰিয়ালটো। বিশ্ব ঐতিহ্য মানাহ ৰাষ্ট্ৰীয় উদ্যানৰ দাঁতিকাষৰীয়া বাঁহবাৰী, নাৰায়ণগুৰি আদি ঠাইৰ লোকসকলে বছৰ বছৰ ধৰি এই বৃত্তি কৰি আহিছে। বাৰিষা কালত নৈখনত পানী আহিলে অঞ্চলটোৰ ডেকা বুঢ়াৰ পৰা শিশুলৈকে সকলো ব্যস্ত হৈ পৰে কাঠ সংগ্ৰহত। সম্প্ৰতি লকডাউন সদৃশ পৰিৱেশৰ বাবে হাট বজাৰ বন্ধ হৈ পৰাত যথেষ্ট অসুবিধাৰ সন্মুখীন হৈছে। যিমান কষ্ট কৰে চলি আমাৰ, কিমান কষ্ট, কাম চাম নাই, এটা কিবা কৰি খাই এই যে আজিৰ পৰা যে পুলিচ গাড়ী আছে দেখা, কাম চাম কৰাৰ হ'লাম না, খাবাৰ হ'লাম না, তাহলে কিবা কৰি কি কৰিম, চলি বাগা খৰি বিকে ধৰছে, এইকাৰণে নাকবো খৰিবিলাক কি কৰবো,
বিক্রি করমু আবার জুই জ্বালাই খানাব কিছু। কোভিডৰ বিভীষিকাময় পরিস্থিতিত অসমবাসীকো সমভাগী হওয়ার আহ্বান জানাইছিল রাজ্যের মুখ্যমন্ত্রীগৰাকীয়ে। একেদরে খুমটার বিধায়ক মৃণাল শইকীয়া এটা ফেসবুক পোস্টৰ জৰিয়তে সমষ্টিবাসীরপরা এই দুর্যোগপূর্ণ পরিস্থিতিত সঁহাৰি আহ্বান জানাইছিল। তারপর আজি পুৱাৰেপরা বিধায়কগৰাকী ঘৰত দেখিবলে পোৱা গৈছে অভূতপূর্ব সঁহাৰি। বিধায়ক মৃণাল শইকীয়াৰ যোগেদি বৃদ্ধ বৃদ্ধাকে ধৰি সকলো শ্রেণীর রাইজে মুখ্যমন্ত্রীর সাহায্য পুঁজিলে আগবঢ়ালে সাধ্যানুসৰি সহায়। মাননীয় মুখ্যমন্ত্রী মহোদয়, এটা আহ্বান জানাইছিল যে সকলোৰে জনভাগিদাৰী হওক, এটকাকৈ দিয়ক লাগে, 3.5 কোটি মানুহে দিয়ক। আৰু সেইটো আমাৰ ৰাইজে চাই আছিলে, তেওঁলোকে ৰাইজেতো টিভিত চাই আছিলে। তো মোক বহুতে ক'লে যে আমি কিবা এটা দিব খোজোঁ, বিশেষকৈ মহিলাবিলাকেও ক'লে, য'ত আমাৰ বয়োজ্যেষ্ঠ মানুহসকলেও ক'লে। তো মই ভাবিলোঁ যে এটা কেম্প নিচিনাকৈ পাতোঁ। মই সেইকাৰণে যোৱাকালি এটা ফেচবুক পোষ্ট দিলোঁ যে যিসকলে কিবা এটা অনুদান আগবঢ়াব খোজে, যিসকলে এই আন্দোলনত ভাগ ল'ব খোজে, তেওঁলোকে 28 আৰু 29 তাৰিখে মোৰ কাৰ্যালয়ত আহিব পাৰিব, তাতে তেওঁলোকে দিবহি পাৰিব। সেইকাৰণে আজি ৰাতিপুৱা 7টাৰপৰা গৈছিলোঁ, 7টা বজাৰ আগতেই আহি বহুলোক উপস্থিত হ'ল। এতিয়া বহুলোকে দি পেলাই উভতি গ'ল নিজৰ কাম কাজত। আৰু দেখিলোঁ খুব ভাল লাগিল যে বয়োজ্যেষ্ঠ মানুহ, বুঢ়ী মানুহ ওলাই আহিছে, মহিলা ওলাই আহিছে। যেই টকা দিয়ক, সেইটো 100 টকা 50 টকা যেই টকা দিয়ক, তেওঁলোকে যোনে দিছে বুজিব লাগিব। তেওঁলোকে ক'ভিডৰ বিষয়ে সকলো জানে, তেওঁলোকক আমি আৰু সজাগ কৰিব। করোনা অতিমারির ভয়াবহতার মাজতে এটা ভাল খবর, নিজের গাঁঠির ধন ভাঙি এজন শিক্ষকে দাঙি ধরেছে সামাজিক দায়বদ্ধতার উৎকৃষ্ট নিদর্শন। মেরামতির অভাবত বিধ্বস্ত হয়ে পড়া এখন পকী দলং মেরামতি করে সামাজিক দায়বদ্ধবোধের পরিচয় দিছে শিক্ষকগুলো। শিবসাগর জেলার চেপন সোনপুরা পথর নঙলামরা দিচাং দলং মেরামতি করলে কৃষ্ণ গগৈ নামের এজন শিক্ষকে। নঙলামরা জয়া মধ্য ইংরাজী বিদ্যালয়ের শিক্ষক কৃষ্ণ গগৈ দলংখনের মাজত ভাগি থাকা অংশ মেরামতির সমুদায় ধন নিজে খরচ করে। এই সমান কার্য সহায়ের হাত আগবাইছে পত্নী, আনহাতে স্থানীয় বহুকজন লোকে কামে কাজেও সহায় করেছে। সরকার একটা ব্যাগম বিভাগ থাকার পিছতো দলংখন মেরামতি করার ক্ষেত্রে কোনো ব্যবস্থা গ্রহণ নকরিলে, যার বাবে বহু দুর্ঘটনা সংঘটিত হয়ে গেল। বহুদিন এনেদরে বিধ্বস্ত হয়ে থাকা দলংখনের শেষত সরকারে বাদ না চাই নিজের গাঁঠির ধন ভাঙি এককভাবে দলংখন মেরামতি করলে শিক্ষক কৃষ্ণ গগৈ। নবুল কোঁৱৰৰ এক প্রতিবেদন আগবাইছো। হয়, মই বৰ্তমান উপস্থিত আছোঁ শিৱসাগৰ জিলাৰ চেপন চোনপুৰা পথৰ মাজত থকা দিচাং দলঙত। আৰু দিচাং যিখন দলং, দিচাং নদীৰ ওপৰত থকা যিখন দলং, আৰু সেই দলংখন প্ৰায় বিধ্বস্ত হৈ পৰিছে, যাৰ কাৰণে যাতায়াতত অসুবিধাৰ সন্মুখীন হৈছে ইয়াৰ স্থানীয় লোকসকল। আৰু এই দলংখনৰ মেৰামতিৰ বাবে আগবাঢ়ি আহিছে ইয়াৰে বকতাৰ এজন শিক্ষক কৃষ্ণ গগৈ। আৰু কৃষ্ণ গগৈয়ে তেওঁ নিজৰ গাঁঠিৰ ধনেৰে তেওঁৰ এই যিখন দলংখন মেৰামতিৰ বাবে আগবাঢ়িছে। আমি প্ৰথমে কৃষ্ণ গগৈৰ পৰা আমি জানিম তেতিয়াহ'লে তেওঁ কি কাৰণে এই যে কাম হাতত ল'লে, কি ক'ব? ৰাইজৰ যথেষ্ট অসুবিধা হৈছিল, অসুবিধা হোৱাটো মই অনুভৱ কৰিলোঁ, আৰু সেই হেতুকে মই আগবাঢ়ি আহিলোঁ। ৰাইজৰ সহযোগ কৰিছে, মই 4-5 জন ব্যক্তিক নিমন্ত্ৰণ কৰিলোঁ, তেওঁলোকে যথেষ্টখিনি সহায় কৰিছে শাৰীৰিকভাৱে, বাকী ঠিকে আছে আৰু। আৰু যিহেতু দলংখন যিহেতু চৰকাৰে কৰিব লাগে এইখিনি কাম, কিন্তু আপুনি কি কাৰণে কৰিব লাগে? এইটো এটা মেছেজ দিয়া হৈছে চৰকাৰলৈ, একচুৱেলি মেছেজেই দিছোঁ আমি, এটেনশ্যন, চৰকাৰ এটেনশ্যন আহিবৰ কাৰণে দিয়া হৈছে। মানে আশা কৰোঁ যে দলংখন ভাল ধৰণে মেৰামতি কৰে, সেয়া হয়। আচলতে চৰকাৰী ব্যাগম বিভাগ থকাৰ পাছতো তেওঁ আগবাঢ়ি আহিছে, তেওঁ আচলতে এটা মেছেজ দিব বিচাৰিছে, আচলতে চৰকাৰে যিবোৰ কাম নেদেখে আচলতে সেইসমূহ তেওঁ নিজৰ গাঁঠিৰ ধন খৰচ কৰি তেওঁ মেৰামতি কৰিছে দলংখন। ইয়াত দেখিছে আপোনালোকে বৰ্তমান এই দলঙত যিসকলে স্থানীয় লোক আছে, লোকসকলে সহযোগ কৰিছে, আৰু সমুদায় যি খৰচ হৈছে সেই সমুদায় ধন তেওঁ নিজে খৰচ বহন কৰিছে। আৰু তেওঁৰ পত্নী আছে, আমি তেওঁৰ পৰা জানিম, তেওঁ আচলতে যিহেতু এই দলংখনৰ যি মেৰামতি কামৰ বাবে যিখিনি খৰচ হৈছে, আপোনালোকে আপোনালোকৰ পৰিয়াল আপোনালোকৰ সহায় কৰিছে, কি কৰিব? মই মোৰ স্বামীয়ে যিটো পদক্ষেপ লৈছে তাৰ বাবে মই অতি আনন্দিত হৈছোঁ। আৰু মানুহৰ টকা পইচা কম থাকিলেও যদি সামাজিক কাম কৰাৰ মনোচ্ছা থাকে বা সদিচ্ছা থাকে, মনোভাৱ থাকে, তেতিয়া আপোনাৰ যিকোনো কামেই সবল হৈ বা সফল হৈ উঠে। সেইটো কাৰণে মই তেখেতৰ লগত একমত হৈছোঁ আৰু নিজেও অলপ আনন্দিত হৈ চাব আহিছোঁ এতিয়া। আৰু ইয়াৰে সৈতে বাতৰি প্ৰাপ্তি।